অসমৰ বিভিন্ন প্ৰান্তত অব্যাহত আছে চোৰাং কয়লাৰ ৰমৰমীয়া বেহা। মেঘালয়ৰ বৰ্ণিহাটৰ পৰা নিতৌ অসমৰ বিভিন্ন প্ৰান্তলৈ অবৈধভাৱে সৰবৰাহ হয় চোৰাং কয়লা। মৰিগাঁও আৰক্ষীয়ে মঙলবাৰৰ পুৱতি নিশা নগৰৰ মাছমজিয়াৰ শিৱ মন্দিৰৰ কাষৰ পৰা জব্দ কৰে এখন অবৈধ কয়লাভৰ্তি বাৰচুকীয়া ট্ৰাক। NL01AG1240 নম্বৰৰ এখন বাৰচুকীয়া ট্ৰাকত প্ৰায় 38 টন চোৰাং কয়লাসহ চাৰিজন ব্যক্তিক্ৰমে নজৰুল ইছলাম ভূঞা, বিলালুদ্দিন তালুকদাৰ, নেলিৰ আকবৰালী আৰু আমুল হকক মৰিগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি জেলহাজতলৈ প্ৰেৰণ কৰিছে। মৰিগাঁৱৰ পৰা সুব্ৰত কুণ্ডুৰ ৰিপৰ্ট, নিউজ নেক্সট।